খিৰিকীৰ সিপাৰে খিৰিকীৰ সিপাৰে এডৰা সেউজীয়া ঘাঁহ বেপেৰুৱাই কৰে প্ৰকৃতিৰ মঙহক লৈ টনা আজোৰা শ শ বছৰ সগুণ হৈ চুহি চুহি ঠেলি দিয়ে ধ্বংসৰ গৰাহত অট্টহাস্য সহ্য কৰে নিৰলে দুখৰ আমডালিত পচি থাকে এটি দুটি পাত কেতিয়াবা সৰি পৰে কেতিয়াবা মৰহি যায় বন্ধ কোঠালিত উচুপনিয়ে বাঁহ সাজে ভৰিৰ শিকলিডালত মামৰৰ প্ৰলেপ সান্ধ্য আইনে লুটিয়াই যায় জীৱন ৰঙীন স্তবক বন্দী কৰি জীৱন্ত পুতলাৰ ৰূপত হৃদয় পুঞ্জত মুকলি বাঞ্ছাৰ প্ৰাৰ্থনা ধাৰাসাৰ শিলৰ চোলা পিন্ধি মমৰ কথা ক'ব পৰা হয় প্ৰকৃতিয়ে এপিয়লা সুখ সিঁচি দুখৰ পিয়াহত কক বগায় আকাশৰ মেঘপুঞ্জই মেঘ গণি পালেঙত বাগৰ সলায় প্ৰাণোচ্ছল উশাহটোৱে শেষ সন্ধ্যাৰ মৰিশালীটোত জিৰাই নোহোৱা হৈ যায় তাৰে বহু উশাহ থাকি যায় খিৰিকীৰ ইটো পাৰে উৰি যাব খোজে এজাকে বালিমাহী হৈ ডেউকা দুখনত লিখি থাকে সময়ৰ আলাপ পাৰ্থক্যৰ দূৰত্ব বেছি এটা নাছিল সিদিনা সেউজীয়াই কান্দিছিল আজি শিৱশ্ৰেষ্ঠ মনুষ্যৰ চোতালত উশাহে পিনাই যদিহে চহকী কৰিব পাৰে তেওঁৰ হাত চূৰ্ণ কৰা ধৰণিত কোঠাৰৰ আঘাতে নিচিনি ধৰণিৰ বাট শুষ্ক লতাদাৰে টেঙিত মেৰিয়াই ৰচা নাছিল হত্যাৰ ষড়যন্ত্ৰ তেন্তে গাইছো কিয় এই আবেলিত জীয়াই থকাৰ মূল মন্ত্ৰ আজি সন্ধিয়াৰ চৰাই জাকৰ মাতটো বৰ সুৰীয়া আছিল বকুলৰ শুভ্ৰ ফুলটো আলফুলে সৰি আছে প্ৰকৃতিৰ বুকুত শান্তিৰ জোন আন্ধাৰে মেলানি মাকি উদয় হওক এটি স্পন্দিত সূৰ্য এটি নতুন প্ৰভাতে আবিৰ সানিব ৰৈ আছো আমি খিৰিকীৰ সিপাৰে